নমস্কাৰ আজিৰ ভিডিঅ'টো বিশেষ গেট ফ'ৰ কাৰণে লৈ অহা হৈছে যিসকল আমাৰ গেট ফ'ৰৰ কেণ্ডিডেট আছে এইবাৰ এক্সাম দিব তেওঁলোকে আজিৰ ভিডিঅ'টো চাব বহুত ইম্পৰ্টেণ্ট আৰু ইণ্টাৰেষ্টিং কুৱেশ্যন আপোনালোকে দেখিবলৈ পাব আৰু যিবোৰ কুৱেশ্যন নাজানে গেথীসকলেও আপোনালোকে এইটো ভিডিঅ' চাব পাৰে ত' বন্ধুসকল ভিডিঅ'টো আৰম্ভ কৰকচোন যদি ভিডিঅ'টো ভাল লাগে শেষত আপোনালোকে এটা লাইক বা কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব যদিহে আপোনাৰ মনে বিচাৰে যদি মনে নিবি নিবিচাৰে নালাগে অ'কে আজিৰ প্ৰথম প্ৰশ্নটো হৈছে মুম্বাইত পোনেতকৈ বেছি বৰষুণ কিয় হয় ইয়াৰ কাৰণটো কি ইয়াৰ কাৰণটো কি আপোনালোকে আজিৰ ভিতৰতো গমেই পাইছে জিঅ'গ্ৰাফি ৰিলেটেড ভিডিঅ' হয় গতিকে কওকচোন ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব মুম্বাইত পোনেতকৈ বেছি বৰষুণ হয় ইয়াৰ কাৰণ হৈছে পুনে পশ্চিম ঘাটবোৰৰ বতাহৰ ফালে আছে আৰু সেয়েহে বৰষুণৰ ছাৰ অঞ্চলত পৰি আছে দক্ষিণ পশ্চিম বাৰিষাই পৰ্বতমালাৰ বতাহৰ দিশৰ সকলো আৰ্দ্ৰতা খালী কৰি পৰ্বতমালা অতিক্ৰম কৰাৰ পিছত কম আদ্ৰতেৰে পুনে পোৱা যায় কিন্তু মুম্বাই বতাহৰ দিশত পৰি আছে আৰু সেয়েহে ইয়াত প্ৰচণ্ড বৰষুণ হয় ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ নেক্সট কুৱেশ্যন নম্বৰ টু ভাৰতৰ জলবায়ুৰ ওপৰত তলৰ কোনটো প্ৰভাৱ নাই কওকচোন ভাৰতৰ জলবায়ুৰ ওপৰত তলৰ কোনটোৰ প্ৰভাৱ নাই শুদ্ধ ওটৰটোৰ দুয়োটাজনক কমেণ্ট কৰক আজিৰ ভিডিঅ'টো বিশেষ গেটফ'ৰৰ কাৰণে লৈ আহিছে আকৌবাৰ কৈছোঁ যদি আপোনালোকে গেট ফ'ৰ একজাম দিব বিচাৰিছে তেনেহ'লে হাণ্ড্ৰেড পাৰ্চেণ্ট আপোনালোকে জিঅগ্ৰাফিক কুৱেশ্যন জনোৱাটো প্ৰয়োজন গতিকে চাব ইয়াৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি সাগৰীয় ঔষধ অ'কে ভাৰতৰ জলবায়ুৰ ওপৰত সাগৰীয় সৌটৰ প্ৰভাৱ নাই মই অকণমান কৈ দিছোঁ ভাৰতৰ ভূগোল আৰু ভূতত্ব জলবায়ুৰ ফালৰ পৰা গুৰুত্বপূৰ্ণ উত্তৰ পশ্চিমৰ থাৰ মৰুভূমি আৰু উত্তৰ হিমালয়ে একেলগে কাম কৰি সাংস্কৃতিক আৰু অৰ্থনৈতিকভাৱে সকলো ভাঙি পেলোৱা বাৰিষাৰ শাসন ব্যৱস্থা প্ৰভাৱিত কৰে পৃথিৱীৰ সৰ্বোচ্চ আৰু বিশাল পৰ্বতমালা হিচাপে হিমালয় ব্যৱস্থাই বৰফৰ তিব্বতী মালভূমি আৰু উত্তৰ মধ্য এছিয়াৰ পৰা ঠাণ্ডা কাটা বাটিক বতাহৰ আগমনক বাধা দিয়ে উত্তৰ ভাৰতৰ বেছিভাগ অংশই এইদৰে গৰম কৰি ৰখা হয় বা শীতকালত মাত্ৰ মৃদু ঠাণ্ডা বা ঠাণ্ডা একেটা তাপিয়ে বান্ধে ভাৰতৰ বেছিভাগ অঞ্চলকে গ্ৰীষ্মকালত গৰম কৰি ৰাখি ভাৰতৰ জলবায়ুত মহাসাগৰীয় সোঁতৰ কোনো ভূমিকা নাই গতিকে মনত থাকিল নেক্সট কুৱেশ্যন নম্বৰ থ্ৰী তলৰ কোণটো ভাৰতৰ ভিতৰত আটাইতকৈ তিতা ঠাই ইয়াৰ ভিতৰত কোনটো ভাৰতৰ ভিতৰত আটাইতকৈ তিতা ঠাই তিতা মানে সেই খোৱা খোৱা তিতা নহয় ভিজা তলৰ কোনটো ভাৰতৰ ভিতৰত আটাইতকৈ তিতা ঠাই ইয়াৰ ভিতৰত সুদৰটোত হৈছে মাউচিনৰাম অ'কে মাউচিনৰাম হৈছে ভাৰতৰ ভিতৰত আটাইতকৈ তিতা ঠাই কিয় মই কৈ দিছোঁ মাউচিৰাম মাউচিনৰাম হৈছে উত্তৰ পূব ভাৰতৰ মেঘালয় ৰাজ্যৰ পূব খাচী পাহাৰ জিলাৰ শিলচৰৰ পৰা পয়ষষ্ঠি কিলোমিটাৰ দূৰত্বত অৱস্থিত এখন গাঁও গতিকে আপোনাক কেতিয়াবা কুৱেশ্যনটো সুধিব পাৰে যে মাউচিৰাম ক'ত আছে আপোনালোকে মাউচিৰাম গাঁওখনৰ নাম যদি শুনা নাই তেনেহ'লে আজিয়ে শুনি লওক মাউচিনৰাম আছে উত্তৰ পূব ভাৰতৰ মেঘালয় ৰাজ্যৰ পূব খাচী পাহাৰ জিলাৰ শিলচৰৰ পৰা পঁয়ষষ্ঠি কিলোমিটাৰ দূৰত্বত অৱস্থিত গতিকে মেঘালয় ৰাজ্যত আছে এই মাউচিনৰাম গাঁওখন খবৰ অনুসৰি ই পৃথিৱীৰ আটাইতকৈ আৰ্দ্ৰ স্থান বছৰি এঘাৰ হাজাৰ আঠশ বাসত্তৰ মিলিমিটাৰ বৰষুণ হয় ইয়াত গিনিজ বুক অৱ ৱৰ্ল্ড ৰেকৰ্ড অনুসৰি ঊনৈছশ পঁচাশী চনত মাউচিনৰামত ছাব্বিছ হাজাৰ মিলিমিটাৰ বৰষুণ হৈছিল চেৰাপুঞ্জীৰ পৰা প্ৰায় ষোল্ল কিলোমিটাৰ পশ্চিমে খাচী পাহাৰত মাউচিনৰাম অৱস্থিত গতিকে মাউচিনৰামত অতিকৈ বৰষুণ হয় বাবে ইয়াক আটাইতকৈ তিতা ঠাই বুলি কোৱা হয় আৰু ক'ত আছে খাচী পাহাৰত মাউচিনৰাম আছে পশ্চিমে খাচী পাহাৰত অ'কে মনত থাকিল নেক্সট কুৱেশ্যন নম্বৰ ফ'ৰ ভাৰতৰ তলৰ কোনটো উপকূল হিংস্ৰ গ্ৰীষ্ম মণ্ডলীয় ঘূৰ্ণী বতাহৰ দ্বাৰা অধিক প্ৰভাৱিত ভাৰতৰ তলৰ কোনটো উপকূল হিংস্ৰ গ্ৰীষ্মণ্ডলীয় ঘূৰ্ণী বতাহৰ দ্বাৰা অধিক প্ৰভাৱিত ভাৰতৰ তলকন্ত উপকূল হিংস গ্ৰীষ্ম মন্দিৰৰ হোণী বতৰ দ্বাৰা অধিক প্ৰভাৱিত ইয়াৰ সুদ্ধটো ৰৈছে অপশ্যন বি খ অন্ধ্ৰ অন্ধ্ৰ অ'কে অকণমান কৈ দিছোঁ কিয় অন্ধ্ৰপ্ৰদেশৰ বাবে তীৱ হূৰ্ণী বতাহৰ ধুমুহাৰ কম্পাংক সৰ্বাধিক আনহাতে উৰিষ্যাৰ বাবে ঘূৰ্ণী বতাহৰ কম্পাংক সৰ্বাধিক কেৱল পশ্চিম উপকূলৰ কথা বিবেচনা কৰিলে গুজৰাট আটাইতকৈ দুৰ্বল উত্তৰ ভাৰত মহাসাগৰত বংগ উপসাগৰ আৰু আৰৱ সাগৰ গ্ৰীষ্মণ্ডলৰ ঘূৰ্ণী বতাহৰ গড় বাৰ্ষিক কম্পাংক প্ৰায় পাঁচ গ্ল'বেলৰ বাৰ্ষিক গড় প্ৰায় পাঁচ ছয় শতাংশ আৰু এবছৰৰ সমগ্ৰ বিশ্বতে প্ৰায় আশীটা চাইক্লন গঠন হয় আৰৱ সাগৰতকৈ বংগ উপসাগৰতকৈ ইয়াৰ কম্প বেছি অনুপাত চাৰি দশমিক চাৰি অনুপাত এক অকে তলৰ কোনটো অঞ্চল ভাৰতৰ আটাইতকৈ শুকান অঞ্চল ইয়াৰ ভিতৰত কোনটো অঞ্চল ভাৰতৰ আটাইতকৈ শুকান অঞ্চল বুলি কোৱা হয় কওকচোন তলৰ কোনটো অঞ্চল ভাৰতৰ আটাইতকৈ শুকান অঞ্চল বুলি কোৱা হয় তেলেংগানা মাৰোৱাৰ বিদৰ্ভ মাৰ্থাৱাডা ইয়াৰ শুদ্ধটোত হৈছে অপশ্যন বি মাৰোৱাৰ মাৰোৱাৰ কি কোৱা হয় ভাৰতৰ আটাইতকৈ শুকান অঞ্চল বুলি কোৱা হয় কিয় কোৱা হয় মই কৈ দিছোঁ মাৰোৱাৰ হৈছে পশ্চিম ভাৰতৰ দক্ষিণ পশ্চিম ৰাজস্থান ৰাজ্যৰ এটা অঞ্চল ইয়াৰ আংশিকভাৱে থাৰ মৰুভূমিত অৱস্থিত যিটো ভাৰতৰ আটাইতকৈ শুকান অঞ্চল ইয়াত বৰ্তমানৰ বৰমেৰ জালৌৰ লক্ষ্ণৌ লক্ষ্মণ নগৰ যোধপুৰ নগৰ আৰু পালি জিলাসমূহ অন্তৰ্ভুক্ত কৰা হৈছে মাৰোৱাৰ আৰু মাৰোৱাৰস্থলী মৃত্যুৰ ডেগ বুলি ডাকনাম দিয়া হয় এতিয়া আপোনালোক কেতিয়াবা কুৱেশ্যন আহিব পাৰে মৃত্যুৰ দেশ বুলি কোনখন ঠাইক কোৱা হয় বা কোনখন ঠাইৰ ডাকনাম দিয়া হৈছে মৃত্যুৰ দেশ বুলি তেতিয়াহ'লে আপোনালোকে নামটো মনত ৰাখিব মাৰোৱাৰ বা মাৰুস্থলী কিয় দিয়া হৈছে এই মৰুভূমি অঞ্চলটোৱে নিজৰ জুইকুৰাৰ গৰম কাইটিয়া কেকটাছ আৰু স্ক্ৰাপ আৰু অলপ পানীৰে নিজৰ নামৰ সৈতে খাপ খাই পৰে গতিকে আপোনালোকে গৰম হৈছে আটাইতকৈ গৰম আৰু আটাইতকৈ শুকান ঠাই ইয়াক মৃত্যুৰ দেশ বুলি কোৱা হয় মাৰোৱাৰ গতিকে আহিব পাৰে কুৱেশ্যনত নেক্সট কুৱেশ্যন নম্বৰ ফাইভ পশ্চিমীয়া অশান্তিৰ বাবে তলত উল্লেখ কৰা ভাৰতীয় ৰাজ্যসমূহত শীতকালত বৰষুণ হয় পশ্চিমীয়া অশান্তিৰ বাবে তলত উল্লেখ কৰা ভাৰতীয় ৰাজ্যসমূহত শীতকালত বৰষুণ হয় কোনখন ৰাজ্যত বৰষুণ হয় শীতকালত এনে আপোনালোকে জানে শীতকালত প্ৰায়ভাগ বৰষুণ নহয় কেতিয়া বৰষুণ হয় বাৰু কোনখন ৰাজ্যত পশ্চিমীয়া অশান্তিৰ বাবে তলত উল্লেখ কৰা ভাৰতীয় ৰাজ্যসমূহত শীতকালত বৰষুণ হয় ইয়াৰ ভিতৰত কোনকেইখন ৰাজ্যত শীতকালত বৰষুণ হয় শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ পঞ্জাৱ আৰু হাৰিয়ানাত শীতকালত হাৰিয়ানাত শীতকালত বৰষুণ হয় কিয় হয় মই কৈ দিছোঁ ভাৰতৰ উত্তৰ পশ্চিম অংশলৈ শীতকালীন বৰষুণ আৰু কেতিয়াবা বৰফ অনা অতিৰিক্ত গ্ৰীষ্ম মণ্ডলীয় ধুমুহাক বুজাবলৈ পশ্চিমীয়া অশান্তি শব্দটো ব্যৱহাৰ কৰা হৈছে এতিয়া পশ্চিমী অশান্তি শব্দটো কিয় ব্যৱহাৰ কৰা হৈছে আপোনালোকে গমেই পালে বাৰিষা আৰম্ভ হোৱাৰ আগতে যেতিয়া পশ্চিমী অশান্তি সমগ্ৰ উত্তৰ পশ্চিম ভাৰতত গতি কৰে তেতিয়া পাঞ্জাৱ উত্তৰ প্ৰদেশ জম্মু কাশ্মীৰ আদি ৰাজ্যসমূহৰ ওপৰত বাৰিষাৰ সোঁতৰ সাময়িক অগ্ৰগতি দেখা দিয়ে যেতিয়া ই উত্তৰ ভাৰতৰ মাজেৰে পাৰ হৈ যায় তেতিয়া ই পাঞ্জাৱৰ ওপৰত বাৰিষাৰ কাৰ্যকলাপ বৃদ্ধি কৰাত সহায় কৰে আৰু উত্তৰ প্ৰদেশ সহায় কৰে গতিকে এইকাৰণে বৰষুণ হয় নেক্সট কুৱেশ্যন নম্বৰ ছেভেন বংগোপসাগৰত গ্ৰীষ্ম মন্দিৰৰ ঘূৰ্ণী বতাহ সঘনাই এই সময়ত দেখা যায় এতিয়া বংগোপ খবৰত গ্ৰীষ্মকালীন ঘূৰ্ণী বঁটা কিমান মাহৰ পৰা কিমান মাহলৈ দেখা দিয়ে কওকচোন মাৰকেইটা যদি জানে ইয়াৰ ভিতৰত শুদ্ধটো হৈছে অপশ্যন এ অক্টোবৰ আৰু নৱেম্বৰ কিয় কৈছো গ্ৰীষ্মকালত জুন ছেপ্টেম্বৰ বংগ উপসাগৰত উত্তৰ অংশ আৰু আৰৱ সাগৰ পূব অংশৰ ওপৰত ইহঁতৰ সঘনাই দেখা যায় বাৰিষাৰ পূৰ্বে আৰু বাৰিষাৰ পিছৰ ঋতুত ছয় ডিগ্ৰী উত্তৰৰ পৰা পোন্ধৰ ডিগ্ৰী উত্তৰৰ ভিতৰত অঞ্চলত উপসাগৰ আৰু আৰৱ সাগৰ ইহঁত বেছিকৈ দেখা যায় আৰু শীতকালত ইয়াৰ প্ৰাদুৰ্ভাৱ কম গতিকে মনত থাকিল নেক্সট আজিৰ ভিতৰত শেষৰটো কুৱেশ্যন হৈছে শীতকালত পঞ্জাৱত ৰবি শস্যৰ বাবে কোনবোৰ বৰষুণ হয় বৰষুণ অনুকূল অ'কে শীতকালত পঞ্জাৱত ৰবি শস্যৰ বাবে কোনবোৰ বৰষুণ অনুকূল আজি কুৱেশ্যনকেইটা কেনে পালে জনাবলৈ নাপাৰিব বহুত টানো নহয় বহুত সহজো নহয় এনেকুৱা কুৱেশ্যন লৈ আহিছোঁ যিবোৰ পৰীক্ষাত অহাৰ বাবে হাণ্ড্ৰেড পাৰ্চেণ্ট গেৰাণ্টি আছে গতিকে চাব ইয়াৰ সুদূৰটোত হৈছে পশ্চিমীয়া অশান্তিৰ ফলত হোৱা বৰষুণ কিয় কৈছোঁ পশ্চিমীয়া বিঘিনিৰ ফলত সমগ্ৰ উত্তৰ পশ্চিম ভাৰতত শীতকাল আৰু বাৰিষাৰ পূৰ্বে বৰষুণ হয় শীতকালত কৃষি ক্ষেত্ৰত বৰষুণৰ গুৰুত্ব অতিকৈ বেছি বিশেষকৈ ৰবি শস্যৰ বাবে ইয়াৰ ভিতৰত ঘিহু অন্যতম গুৰুত্বপূৰ্ণ শস্য যিয়ে ভাৰতৰ খাদ্য সুৰক্ষা পূৰণ কৰাত সহায় কৰে গতিকে মনত থাকিল তো বন্ধুসকল ভিডিঅ'টো যদি চাই ভাল পালে লাইক কৰিবলৈ নাপাৰিব আৰু কমেণ্ট কৰিবলৈ নাপাৰিব যদি কিবা ভুল হৈছে ক্ষমা কৰিব আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰি অন্য এটা ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে জয় হিন্দ জয় অসম